মই গোটেইবিলাক আমি লিষ্টখন মই ৰখা নাই বা মনত নাই, কিন্তু বেচিকেলি বিজেপি, এ আই ইউ ডি এফ আৰু কংগ্ৰেছ এই তিনিওটা দলৰ পৰা ইয়াত মানুহে জইন কৰিছে। আৰু বিজেপিৰ এজন আমাৰ বিজেপিৰ যিটো জিলা কিষাণ মৰ্চাৰ উপসভাপতি মানিক গোস্বামীয়ে আজি জইন কৰিছে। তেওঁ আগতে বিজেপি ডিজাইন দিছে, আজি জইন কৰিছে। আৰু বিজেপিৰ যুৱ মৰ্চাৰ দুজন মানুহ জইন কৰিছে। এনেকুৱাকৈ বিজেপিৰ কেইবাজনো পদাধিকাৰী দেখা গৈছে। বিৰোধী ঐক্য তৃণমূল কংগ্ৰেছ আছে, ইউ ডি এফক আঁতৰাই ৰখা হৈছে। ইউ ডি এফক আঁতৰাই যদি ৰাখে আগন্তুক 24 নিৰ্বাচনত ইয়াৰ কিবা বেয়া প্ৰভাৱ পৰিব নেকি? কিন্তু বিজেপিয়ে ইয়াৰ প্লাছ পইণ্টটো লৈ ল'ব। বেয়া প্ৰভাৱ নপৰে, কাৰণ মূল বস্তুটো হৈছে বিজেপিক উৎখাত কৰিব। বিজেপিক উৎখাত কৰিবলৈ হ'লে আপুনি বিজেপি বিৰোধী শক্তি এক হ'ব লাগিব। বিজেপি বিৰোধী শক্তি, এ আই ইউ ডি এফ বিজেপি বিৰোধী শক্তি নহয়। এইকাৰণে নহয়, কাৰণ যোৱা দুটা বছৰত এ আই ইউ ডি এফৰ যিবিলাক কাৰ্যকলাপ দেখা গৈছে, তেওঁলোকে বিজেপিক বিৰোধ কৰাৰ পৰিৱৰ্তে বিভিন্ন ধৰণে বিজেপিক সহায় কৰিছে, পৰোক্ষ বা প্ৰত্যক্ষ। গতিকে সেইকাৰণে বিজেপিক, এ আই ইউ ডি এফক সেইকাৰণে বিৰোধী ঐক্য তেওঁলোক অহা হ'ল। মানে আপোনালোকৰ দলে চামিল হোৱাটো নিবিচাৰে? আমাৰ দলে আমি চামিল হোৱাটো আমি নিবিচাৰোঁ, কাৰণ তেনেকুৱা এটা এক নম্বৰ উগ্ৰ সাম্প্ৰদায়িক দল, দুই নম্বৰ তেওঁলোকে বিজেপিৰ বি টিম হিচাপে কাম কৰি আছে। নহ'লে আজি যিজন মুখ্যমন্ত্ৰী আজি হিমন্ত বিশ্ব শৰ্মাই অসম শেষ কৰি দিছে, সেই বিজেপিক তেওঁ প্ৰশংসা কৰিছে, শ্ৰেষ্ঠ মুখ্যমন্ত্ৰী বুলি কৈছে। গতিকে যিটো দলে বিজেপিক প্ৰশংসা কৰে শ্ৰেষ্ঠ দল বুলি, সেইটো দলে আকৌ কেনেকৈ বিজেপিৰ লগত যুঁজিব? তেওঁলোকে নোৱাৰে বিজেপিৰ লগত যুঁজিব। সেইকাৰণে আমি তেওঁৰ কথাটো ইতিমধ্যে যিহেতু দেখা গৈছে তেওঁক বিৰোধী ঐক্যৰ পৰা আঁতৰাই ৰখাৰ কাৰণে নীতিশ কুমাৰক লগ কৰিছে, শৰদ পাৱাৰক লগ কৰিছে, হয়তো তেওঁ পুনৰ এই বিৰোধী ঐক্যত চামিল হোৱাৰ কাৰণে কিবা এটা পৰিকল্পনা লৈ লগ কৰিছে। এই সন্দৰ্ভত লগ কৰিব পাৰে, লগ কৰাত আপত্তি লগ কৰিব পাৰে, কিন্তু শৰদ পাৱাৰেই হওক, নীতিশ কুমাৰেই হওক, মমতা বেনাৰ্জীয়ে হওক, যোনেই নহওক, তেওঁলোকে অসমৰ বেলিকা সিদ্ধান্ত ল'বলৈ হ'লে অসমৰ বিৰোধী দলবিলাকৰ লগত পৰামৰ্শ কৰে, অসমৰ বিৰোধী দলবিলাকে বিচাৰে। তেওঁ তাত এজন এম পি হিচাপে গৈছে, তেওঁলোকেতো ইমানবিলাক কথা নাজানে, ইমানবিলাক কথা গতিকে গৈছে লগ পাইছে, কিন্তু অসমৰ বিৰোধী দলবিলাকে সেইটো মানে নগাঁও জিলা সভাপতি ময়ূৰ মজুমদাৰ নাগৰীয়া ভাৰতীয় জনতা পাৰ্টীৰ মঞ্চলৈ আমন্ত্ৰণ জনাইছো শ্ৰীমতী চৌহান, আমন্ত্ৰণ জনাইছো ৰাণা চৌহান, ৰাণা চৌহান ডাঙৰীয়া আপোনাক মঞ্চলৈ আমন্ত্ৰণ জনাইছো। মঞ্চলৈ আমন্ত্ৰণ জনাইছো ভাতৃবৰ ৰঞ্জিত দেৱনাথ, ৰঞ্জিত দেৱনাথ ডাঙৰীয়া আপোনাক মঞ্চলৈ আমন্ত্ৰণ জনাইছো। ৰাজকুমাৰ চৌহান, ৰাজকুমাৰ চৌহান বাপী দাস মোৰ ভাতৃবৰ বাপী দাসক আমন্ত্ৰণ জনাইছো। দীপক চৌহান, সকলো ডাঙৰীয়া আৰু ডাঙৰীয়ানীক মঞ্চলৈ আহিবলৈ অনুৰোধ জনাইছো। হৰমত আলী, জাহাংগীৰ আলম, আব্দুল মান্নান, শহীদ আলম, বৰ্ণেশা বেগম, খাদিজা বেগম, জাহাংগীৰ বেগম, ৰুকিয়া বেগম, আম্বিয়া বেগম, ৰুবিয়া বেগম, আনোৱাৰা বেগম, ৰশিদা বেগম, লাচা বেবী, জাজমিলা বেগম, কোনো আহিব নালাগে, আপোনালোকে মঞ্চতে বহক, মঞ্চতে বহক, আমি শলাগৰ শৰাই মুখেৰে ল'লোঁ। সুবান আলী, আব্দুল সুবান, আব্দুল সুবান,
বৃদ্ধি পায় আর আজি এই সভাখনের মূল উদ্যোক্তা আর আমার নতুন সভাপতি তখেতে চিনাকি করে যোগদান করাইছিল ইতিমধ্যে অনলাইন ব্যবস্থায় তখেতে যোগদান করেছে আজি আনুষ্ঠানিকভাবে খোদাই জেলার বিজেপি কিষাণ মোর্চার তখন উপসভাপতি আসলে যুব নেতা মানে তৃণমূল কংগ্রেসের তরফের আমার এই বৃহৎ পরিয়াল আজি মানিক গোস্বামী আমি উষ্ম আদরণি জানাইছো আপনার সকলে আমার মানিক গোস্বামীর হয়ে হাত সাপড়ি মারিব লাগে যোগদান করলে কেউ বিজেপি আপনার নামটা